লক্ষী পূজা বিশেষকৈ শৰত, এইটো শৰত পূৰ্ণিমা বুলি কোৱা হয়, আৰু শৰত পূৰ্ণিমাত লক্ষী পূজা কৰা হয়। আৰু কোৱা হয় যে শৰত পূৰ্ণিমাৰ যিটো জোন, মানে যিটো জোনৰ পোহৰ বা জোনৰ যিটো এনাৰ্জি, সেয়া বহুত বেছি ধনাত্মক শক্তি সম্পন্ন হয়। গতিকে এই সময়খিনিত যদি লক্ষ্মী পূজা আমি কৰিব পাৰোঁ বা কৰোঁ, সেই আমাৰ মা লক্ষ্মীয়ে আমাক কৃপা দিয়ে আৰু লগতে ধন ধান সমৃদ্ধি সৌভাগ্য গোটেইখিনি আমাৰ ঘৰত থাকে বুলি জনবিশ্বাস আছে। এতিয়া লক্ষী পূজাত কি হয়, আমি পৰম্পৰাগত অসমীয়া সমাজত সদায় লক্ষী পূজাৰ দিনাখন আমি লক্ষী চৰিত্ৰ পাঠ কৰোঁ। গতিকে লক্ষী পূজাত সদায় লক্ষী চৰিত্ৰ পাঠ কৰাটো উচিত। লগতে মাক ৰঙা ফুল, বগা ফুল, পদুম ফুল, এই ধৰণৰ ফুলেৰে আমি পূজা দিব পাৰোঁ। মাক সেন্দুৰ অৰ্পণ কৰিব পাৰোঁ, মাক শৃংগাৰৰ সামগ্ৰী আমি অৰ্পণ কৰিব পাৰোঁ, আৰু যিকোনো ধৰণৰ যেনেকে আমাৰ অসমত প্ৰচলিত নিয়মতে আমি ধানৰ শিহত পূজা কৰোঁ, তেনেদৰে পূজা কৰিব পাৰোঁ। কিন্তু এই সাধাৰণভাৱে বা আমি ধৰক অসমীয়া সমাজত এইখিনি সময়ত আমি সৰুৰে পৰা দেখি আহিছোঁ যে নাৰিকলৰ ভোগ আগবঢ়ায় মাক বিভিন্ন মাধ্যমত, নাৰিকল চিৰা, নাৰিকলৰ লাড়ু বা পায়সৰ ভোগ আগবঢ়োৱা হয়। একচুৱেলি মাৰ পূজাৰ ক্ষেত্ৰত সদায় আমি বগা ভোগ আগবঢ়াওঁ, সেয়া লাগিলে নাৰিকলৰে হওক নাইবা পায়সৰে হওক। গতিকে এইভাৱে আপুনি ভোগ আগবঢ়াব পাৰে। মই আজি বিশেষত ধৰক যিহেতু পূৰ্ণিমাৰ বিষয়ে কৈছোঁ আৰু মা লক্ষ্মীৰ ৰিলেটেড দুটা ৰেমেডি আপোনালোকক ক'ব বিচাৰিম, যি ধৰক আপোনাৰ ঘৰত থকা অৰ্থ অভাৱ দূৰ কৰাত যথেষ্ট সহায় কৰিব। বিশেষত আমাৰ সদায় প্ৰায় ক্ষেত্ৰত দেখা যায় যে আমাৰ ঘৰত কেশ ফ্ল' নহয়, মানে টকাটো আহে বিভিন্ন কাৰণত, বিভিন্ন ধৰণৰ খৰচ ওলাই যায় বা আমি জমা কৰি থ'ব নোৱাৰোঁ। আৰু বহুত ক্ষেত্ৰত হয় যে আমাৰ অবষ্টেকলছ এনেকুৱা থাকে যে আমি পাবলগীয়া পইচাবোৰো নোপোৱা হৈ যাওঁ। গতিকে তেনেকুৱা ক্ষেত্ৰত আমাৰ ঘৰত যাতে অহৰহ পইচা আহি থাকে বা পইচা অহাৰ ৰাস্তাটো যাতে মুকলি হৈ থাকে, যিটোক আমি ধৰক কেশ ফ্ল' বুলি ক'ব পাৰোঁ, তাৰ কাৰণে আপুনি এটা ৰেমেডি কৰিব পাৰে এই লক্ষী পূজাতে। এটা বাটিত, বাটি আপুনি ধৰক আইনাৰ বাটিও ল'ব পাৰে, আইনাৰ বাটিত আপুনি চাউল, যিকোনো চাউল আপুনি দিব পাৰে, তেনেকুৱা কোনো নাই যে আপুনি ভাল চাউলেই দিব লাগিব, অক্ষত চাউল মানে যিটো চাউলত ভঙা নাথাকে, খুঁত নথকা চাউল আপুনি ভৰ্তি কৰি ল'ব। তাত চাৰিটা গোমতি চক্ৰ আৰু চাৰিটা কৰি এইখিনি সামগ্ৰী দিব আৰু তাত ৰঙা মৌলিৰে বা ৰঙা সূতাৰে বান্ধি সেই বাতিটো লক্ষ্মী পূজা য'ত আপুনি কৰি আছে, য'ত আপুনি লক্ষী চৰিত্ৰখন পঢ়িব, সেই ঠাইত থ'ব আৰু 21 বাৰ ওম মহালক্ষ্মী নমঃ, ওম মহালক্ষ্মী নমঃ, ওম মহালক্ষ্মী নমঃ, এই মন্ত্ৰ উচ্চাৰণ কৰিব 21 বাৰ। আৰু তাৰ পিছৰ পৰাই প্ৰতিদিনে আপুনি যেতিয়াই চাকি বন্তি জ্বলায় সেই বাতিটো মানে থাপনাতে থাকিব আপোনাৰ, আৰু সেই মা লক্ষ্মীৰ এই মন্ত্ৰটো আপুনি 21 বাৰ ৰেগুলাৰ আপুনি চান কৰক আৰু লাহে লাহে দেখিব আপোনাৰ ঘৰত থকা সেই পইচাৰ ব্লকেজবোৰ লাহে লাহে কমি আহিছে। এতিয়া তাৰ মাজত কথা হ'ব পাৰে যে চাউলখিনিটো বেয়া হৈ যাব পাৰে কোনোবা মুহূৰ্তত, গতিকে যদি আপুনি দেখিছে যে আপোনাৰ চাউলখিনি নষ্ট হৈছে, নাইকিয়া হৈ গৈছে, তেতিয়াহ'লে আপুনি যিকোনো এটা শুক্ৰবাৰত, শুক্লপক্ষৰ সোমবাৰত এই একেখিনি নিয়ম কৰি চাউলখিনি ধৰক জল প্ৰবাহিত কৰি নতুন চাউল নতুনকৈ থৈ আকৌ নতুনকৈ নিয়মটো আপুনি কৰিব পাৰে। দ্বিতীয়তে যিহেতু আমি কৈছোঁ যে লক্ষ্মী পূজাৰ দিনাখন চন্দ্ৰমাৰ এনাৰ্জি খুব বেছি হাই থাকে, খুব বেছি ধনাত্মক শক্তি থাকে, গতিকে আপুনি আপোনাৰ ঘৰত যদি কোনোবা ৰোগীয়া ব্যক্তি আছে, বয়সৰ কথা নাই, কাৰোবাৰ হয়তো এনেকুৱা হ'ব পাৰে যে বেমাৰ আৰু ঔষধে মিল খোৱা নাই, তেনেকুৱা ক্ষেত্ৰত আপুনি আইনাৰ বটল এটাত পানী ভৰাই গোটেই ৰাতি আপুনি জোনৰ পোহৰত ৰাখক আৰু ৰাতিপুৱা আইনাৰ বটলৰ গ্লাছৰ কপটো খুলি তাত এনেদৰে কওক যে আপুনি এই পানীখিনি এনেদৰে ধনাত্মক শক্তিৰে উদ্ভাসিত হওক যে এই পানীখিনি যিয়ে খায় তেওঁৰ বেমাৰ আজাৰ সকলোখিনি নাইকিয়া হৈ আহিছে বা বেমাৰৰ লগত ঔষধ মিল খাইছে বা ঔষধে কাম কৰি আহিছে, তেনেকুৱা ধৰণৰ কথা কৈ আপুনি তেনেকুৱা মানে ৰোগীয়া ব্যক্তিক আপুনি খাব দিব পাৰে বা সেয়া পানীৰে গা ধুব দিব পাৰে। আৰু এইখিনি হ'ল আমি যিহেতু লক্ষ্মী পূজাত সদায় চিৰাচৰিত নিয়ম হিচাপে ফুলৰ ক্ষেত্ৰত আমি ভেট ফুল দিওঁ, পদুম ফুল দিওঁ, তেনেদৰে আপুনি কৰক। মাক যিখিনি শৃংগাৰৰ সামগ্ৰী, বহুতে এইখিনি সময়ত ঘট স্থাপনো কৰে, গতিকে ঘট স্থাপনৰ বিধি যিখিনি নৰ্মেলি আপোনালোকে সদায় কৰি আহিছে সেইখিনিয়ে ফ'ল' কৰিব আৰু তাৰ লগত এডিচনেলি এনেদৰে কৰি পূজা আৰু গোমতী চক্ৰৰ পূজা কৰিব পাৰে, যিয়ে আপোনাৰ জীৱনত ধৰক পইচা আৰু সমৃদ্ধি অহাত আপোনাক সহায় কৰিব। ধন্যবাদ।